Hello everyone, good morning. আকৌ এটি ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি আহিছোঁ গুৱাহাটীত ব্ৰহ্মপুত্ৰ কাৰ্নিভেল চাবলৈ। তো আজি গুৱাহাটীৰ বতৰটো খুব বেছি ঠাণ্ডা, বেক কেমেৰা কৰি মই দেখাই আছোঁ। আৰু নিউজত শুনা মতে 15 ডিচেম্বৰৰ পৰা কাৰ্নিভেল ষ্টাৰ্ট হৈছে, ব্ৰহ্মপুত্ৰ কাৰ্নিভেল, আৰু 15 মাৰ্চলৈকে হ'ব। কিন্তু যিহেতু ফেব্ৰুৱাৰী মাহৰ পৰা মাৰ্চৰ ভিতৰত মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষা চলিব, তেতিয়াতো ফেষ্টিভেল চোৱা মানুহ কমিব ন। সেইকাৰণে য'ত মানুহ বেছি থাকে তাতে চাই ভাল লাগে মোৰ মতে। সেইকাৰণে আমিও ফাৰ্ষ্ট নহয় বাৰু, আজি হৈছে জানুৱাৰী 2 তাৰিখ। তো আমি একদম পিছৰ পিনে অহা নাই, একদম ফাৰ্ষ্টতো অহা নাই। যিহেতু 15 তাৰিখৰ পৰা আৰম্ভ হোৱা বুলি কৈছে, তো আমি ভাল সময়তে আহিছোঁ। গতিকে একদম শেষলৈও মানুহ নহ'লে চাই ভাল নালাগিব। তেতিয়া পৰীক্ষা চৰীক্ষা চলিব, যিহেতু এনেও মানুহবোৰ কমিব। সেইকাৰণে ভাবিছোঁ আজিতে যোৱা ভাল। জানুৱাৰী মাহো চলি আছে, এতিয়া মানুহো বেছি হ'ব। সেইকাৰণে চাবলৈ আহিছোঁ। গতিকে মই চোৱাৰ লগতে আপোনালোককো দেখাম। একজেক্ট ডেটটো মই তাত গৈ দেখাম, তাতেতো ডেটটো লিখাই থাকিব। যিহেতু মই নিউজতহে দেখিছোঁ 15 ডিচেম্বৰৰ পৰা 15 মাৰ্চলৈ চলিব বুলি, কিন্তু তাত গৈ একজেক্ট ডেটটো গম পাম। গতিকে মই চাব আহিছোঁ যিহেতু আপোনালোককতো দেখামেই, আৰু যদি মন কৰে তেনেহ'লে বহুত টাইম আছে, এতিয়াও আহিব পাৰিব। বলক তাত গৈ লগ পাই আছোঁ। পাৰ্কিং চাওক, বতৰটো কেনেকুৱা হৈছে আজি, ধোঁৱা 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 ধোঁৱা। ইফালেদি পাৰ্কিং আছে, তললৈ পাৰ্কিং আছে, আৰু এইফালে সন্মুখতো পাৰ্কিং আছে। ইফালে মেলা চলি আছে, চকৰি ঘূৰি আছে। এয়া লিখা আছে ব্ৰহ্মপুত্ৰ কাৰ্নিভেল। আৰু মেলা চলি আছে লাচিত ঘাটত। যদিহে আপোনালোকে আহিব বিচাৰে সোনকালে আহিব পাৰিব। লাচিত ঘাটত মেলা চলি আছে, ফেঞ্চিৰ পৰা ওচৰতে হয়। গতিকে ট্ৰেইনত অহাসকলেও পল্টন বজাৰ ট্ৰেইনত নামি বিশালৰ সন্মুখেদি, মানে ফ্লাইঅভাৰৰ ওপৰেদি খোজকাঢ়ি আহি, ফেঞ্চিৰ মাজেদি খোজকাঢ়ি আহি লাচিত ঘাটত বঢ়িয়াকৈ বিনা ফ্ৰীতে চাই যাব পাৰিব। চিটি বাছৰ ভাড়াও নালাগে। তো তেনেকুৱা খোজকাঢ়িয়ে চাই যাব পাৰিব। আৰু এখন মেলা মানে কি, ৰাস্তাৰ পৰা সোমাই পাৰ্কিঙৰ ওচৰতে এয়া গোপাল এণ্ড চং লিখা হৈছে, আৰু কালচাৰেল ফেষ্টিভেল বুলি লিখা হৈছে এখন মেলাত। ইয়াতো পাৰ পাৰ্চন 30 টকাকৈ লয় ভিতৰত সোমাব হ'লে। আৰু সন্মুখততো বাৰু চকৰি তকৰিবোৰ আছে। আৰু এখন ব্ৰহ্মপুত্ৰ একদম মানে পাৰত, মানে তললৈ নামি যাব লাগিব, সেইখিনিত কাৰ্নিভেল চলি আছে। তো ব্ৰহ্মপুত্ৰ কাৰ্নিভেলটো তাত চলি আছে। আৰু এইটো মেলাও বেলেগ, সেইটো মেলাও বেলেগ। তো আপোনালোকে চাব আহিলে দুইখন মেলা চাই যাব পাৰিব। তো দেখিছেনে, এইখন মেলাৰ ডেটটো লিখা হৈছে 21 ডিচেম্বৰ 2024 টু 5 জানুৱাৰীলৈহে চলিব। আৰু ফুড এণ্ড কালচাৰেল ফেষ্টিভেল বৰলুইত বুলি লিখা হৈ আছে। আৰু কাৰ্নিভেল, যোনটো ব্ৰহ্মপুত্ৰ কাৰ্নিভেল, সেইটো ব্ৰহ্মপুত্ৰ পাৰত চলি আছে। আমি এতিয়া এখন চাই লওঁ, তাৰপিছত তালৈ যাম। লিখা আছে ফুড কালচাৰ ফেষ্টিভেল। এয়া লিখা হৈছে 15 ডিচেম্বৰ 2024 টু 15 মাৰ্চ 2025 হ'ব ব্ৰহ্মপুত্ৰ কাৰ্নিভেল। এইখন মেইন পোষ্টাৰখন এইফালৰ পৰা এনেকৈ গৈ থাকিব লাগিব, তললৈ ব্ৰহ্মপুত্ৰ পাৰলৈ গৈ থাকিব লাগিব। এনেকৈ একদম পূৰা দীঘলীয়া ৰাস্তা হয়। এইটো হট বেলুনটো ওপৰত উৰিব লৈছে। আৰু ভিতৰত সোমোৱাৰ পিছত কি কি এক্টিভিটিজ কৰিব পাৰিব ইয়াতে আছে। ৱাটাৰ এক্টিভিটিজখিনি আছে। 10 AM to 5 PM লিখা হৈ আছে। ইয়াতে লিখা আছে স্পীড বোট, ৰিভাৰ ৰাফটিং, ৱাটাৰ ৰলাৰ, এইবোৰ ৱাটাৰ এক্টিভিটিজ এইখিনি। আকৌ ইফালে লিখা আছে লেণ্ড এক্টিভিটিজ 10 AM to 8 PM।
জিপ লাইনো লিখা হৈছে, জিপ লাইন, ATV। ভিডিঅ' বনাইছে সিফালে গৈছে। তো কি লেণ্ড এক্টিভিটিজ কৰিব পাৰিব সেইখিনি ইয়াত আছে। কেইটা বজাৰ পৰা কেইটা বজালৈ কৰিব পাৰিব সেইখিনিও লিখা হৈ আছে। তাৰপিছত আৰু এইখিনি ৱাটাৰ এক্টিভিটিজ আৰু এইখিনি লেণ্ড এক্টিভিটিজ চাই ল'ব পাৰে। আৰু ভিতৰত ৰেডবোৰ দিয়া হৈ আছে চাগে। ইমান দীঘলীয়া ৰাস্তা, ইমান ওপৰৰ পৰা একদম ব্ৰহ্মপুত্ৰ পাৰলৈ। যাবনে ভিতৰত? হয়, এইটো লৈ থাকাচোন। এইপিনে আছে টিকেট কাউণ্টাৰ, পাৰ পাৰ্চন 30 rupees লিখা হৈ আছে। ইয়াত টিকেট কাউণ্টাৰ, এয়া টিকেট কাউণ্টাৰ। আৰু এয়া বাহিৰতে ধুনীয়াকৈ হেৰি কৰা হৈছে। এতিয়া আমি যাওঁ ভিতৰলৈ। 30 টকা টিকেট কাটিব লাগিছে। তুমি ইয়াতে ৰখি থাকা। হা, এতিয়া আহিলোঁ আমি ভিতৰলৈ সোমাই। আৰু ভিতৰত ভাল লাগিছে চাই পিনি। এইপিনে যায় ব্ৰহ্মপুত্ৰ পাৰলৈ যাম বাৰু। সন্মুখৰখিনি চাই লওঁ আগতীয়াকৈ। ব্ৰহ্মপুত্ৰ কাৰ্নিভেল লিখা হৈ আছে ধুনীয়াকৈ। এইটো ধুনীয়াকৈ বনাইছে ফটো উঠাৰ কাৰণে। এইটো হট বেলুনটো ইয়াতে উঠিলে 800 টকালৈ। 800 টকা মানে কি, মানুহৰ ওজনটো হিচাপত মানে ৱেটটো হিচাপত লয়। যদি 90 kg ৱেটৰ মানুহ এজন উঠে তেনেহ'লে 800 টকা ল'ব। আৰু যদি 60 kg ওজনৰ মানুহ এজন উঠে তেনেহ'লে 400 টকা ল'ব। যদি 70 kg উঠে তেনেহ'লে 700 টকা ল'ব। ইয়াতে পোষ্টাৰত লিখা হৈ আছে। আৰু ইয়াতে এখন ফিল্ডৰ মাজত যিহেতু এক্টিভিটিজবোৰ হৈ আছে, গতিকে মই বহুত দূৰৰ পৰা জুম কৰি উঠাইছোঁ, সেইকাৰণে ভিডিঅ'টো অলপ ফাটা যেন হৈছে। আৰু এইখন যে গাড়ী যে স্কুটাৰ যে মৰুভূমিত যে চলাই, তিনিচুকীয়া স্কুটাৰ কি কয় নাজানো দেই বাৰু। তো মই সেইকাৰণে স্কুটাৰ বুলি কৈছোঁ, মই যিহেতু নামটো নাজানো। তো এইখনো এই বালিৰ মাজত চলাব পাৰি। আৰু জিপ লাইনো আছে, চাব পাৰে। জিপ লাইনডাল মই বাৰু জুম কৰি দেখাই দিছোঁ দূৰৰ পৰা। তো হট বেলুন, জিপ লাইন এইবোৰ অলপ দূৰত আছে, যিহেতু আমি এটা বাউণ্ডাৰীৰ বাহিৰৰ পৰা উঠাই আছোঁ। এয়া জিপ লাইনৰ হেৰিটো ইয়াত মানে এইটো ওপৰত উঠি এই লাইনডালেদি মানে যাব লাগিব। জিপ লাইনত লিখা হৈ আছে 300 টকা ৰেটটো। তেনেকৈ আৰু চববিলাক এক্টিভিটিছৰ ৰেটটো বেলেগ বেলেগ হয়। যিসকলে আহে তেওঁলোকে চাই ল'লে হ'ল। ৰবাচোন বা এই ফোন আছে তোমাৰ?
খোৱা বস্তু দোকান এইপিনে এইটো লাইনত গাহৰি পুৰা এতিয়া গৈ আছো আমি ব্ৰহ্মপুত্ৰ পাৰলে ময়ূৰী কুকুৰকেইটা তোক চিনি পাইছ ক'ৰপৰা আহিলে এইকেইটা কুকুৰ ইফালে চব দোকান কাপোৰৰ দোকান তো এতিয়া আমি চাই মেলি আহিলোঁ ইয়াতে আমাৰ পাৰ্কিঙত ঘণ্টাত গাড়ীখনৰ 30 rupeesকৈ তো অলমষ্ট আমাৰ 2 ঘণ্টা হ'ব তো 60 টকা দিব লাগিব গাড়ী পাৰ্কিঙৰ কাৰণে আৰু টিকেট মানে ফেষ্টিভেলৰ ভিতৰত সোমোৱাৰ কাৰণেও পাৰ পাৰ্চন 30 টকাকৈ টিকেট লৈছে আৰু আপোনালোকে যদি লেণ্ড এক্টিভিটিজ বা ৱাটাৰ এক্টিভিটিজ কৰিব বিচাৰে সেই হিচাপত পইচাটো ল'ব যিটো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ এতিয়া আমি যাওঁ ভিডিঅ'টো কেনেকুৱা পালে ভিডিঅ'টো জনাব আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব